পুৱাৰ ভাগতে দেখিবলৈ পোৱা গৈছে এইদৰে গুৱাহাটী লোকসভা সমষ্টিৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰক দেখিবলৈ পোৱা গৈছে কটাবাৰী অঞ্চলত তেখেতে ভৰলু বচাও অভিযান হাতত লৈ এইদৰে দেখিবলৈ পোৱা গৈছে ভৰলুৰ পাৰে পাৰে তেখেতৰ জনতাক লগত লৈ হাতত গোহাৰি পত্ৰ লৈ আগবাঢ়িছে গতিকে নিৰ্বাচনৰ অধিসূচনা ইতিমধ্যে জাৰি কৰিছে আৰু জাৰি কৰাৰ লগে লগে প্ৰাৰ্থীসকলে সকলোৱে ফিল্ডত নামিছে আপোনালোকৰ পুৱাৰ ভাগত আমি দেখিব পাইছোঁ ডেফিনেটলি মই ফিল্ডত আজি বুলি নহয় আপুনি সুধক এই চেপৰলু এই অনুষ্ঠানত আগৰ পৰা আহি চৰকাৰক প্ৰেছাৰ কৰি আছোঁ চৰকাৰে এইবিলাক কথাত ভৰলু খনন বা ভৰলু পৰিষ্কাৰৰ ক্ষেত্ৰত চৰকাৰে ব্যস্ত নহয় এওঁলোকক অভাৰব্ৰিজ লাগে অভাৰব্ৰিজত যিটো চিভিল ৱৰ্কত 60-40 প্ৰফিটৰ কথাটো থাকে ভৰলু খনন কৰিলে তেওঁলোকৰ ইমান প্ৰফিট নহয় এওঁলোকে প্ৰফিট মেকিং চৰকাৰ এখন ৱেলফেয়াৰৰ চৰকাৰ নহয় এওঁলোকক মুনাফা লাগে সেইকাৰণে মই আগতেও আপুনি ৰাইজক সোধক 2-3 বাৰ ইয়াত আহি পেলাই চৰকাৰক অনুৰোধ জনাইছোঁ আমি মই যিহেতু যদি এতিয়া লোকসভাৰ প্ৰাৰ্থী হিচাপে ৰাইজে যদি মোক জয়ী কৰায় মই ডেফিনেটলি চাইণ্টিফিক ৱেত ভৰলু খনন কৰি ভৰলু বিউটিফিকেশ্যন ভৰলুত যাতে টুৰিজিম ডেভেলপ কৰিব পাৰি তাৰ কাৰণে মই প্ৰয়াস কৰিম সেইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিমত মই এই কামখিনি কৰিবৰ কাৰণে নিজে এটা মোৰ ভিজন ডকুমেণ্ট এখন বনাইছোঁ তাত মই সন্নিৱিষ্ট কৰিছোঁ গতিকে কৃত্ৰিম বানপানী ৰোধ কৰিবলগীয়া হ'লে প্ৰথম নমামী ব্ৰহ্মপুত্ৰ পাতি পেলাই লাভ নাই নমামী ব্ৰহ্মপুত্ৰত যিমান কোটি কোটি টকা খৰচ কৰা হ'ল নমামী বৰাকত যিমান কোটি কোটি টকা খৰচ কৰা হ'ল সিমানখিনি কোটি টকা যদি ভৰলু খননত খৰচ কৰিলেহেঁতেন ডেফিনেটলি ৰাইজে ভাল ৰিজাল্ট পালেহেঁতেন আচলতে দেখিব পোৱা গৈছে 10 বছৰ কেন্দ্ৰ চৰকাৰ আৰু এই চৰকাৰৰ সময়ছোৱাত তেখেতসকলে উন্নয়নৰ কথা কৈছে আচলতে সঁচা অৰ্থত উন্নয়ন কৰ আজি যদি আপুনি মন কৰে ভৰলুৰ এই পাৰে পাৰে আমি যিটো চাইছোঁ ইয়াত আচলতে মানুহ থকাৰে পৰিৱেশ নহয় তেনে পৰিৱেশত মানুহ থাকিব লগা হৈছে যিকেইখন দলং দিছে এইকেইখন বিপদজনকভাৱে আছে গতিকে তাৰপিছতো তেখেতসকলে বাৰ বাৰ কৈছে উন্নয়ন হৈছে উন্নয়ন ক'ত প্ৰকৃততে ডেফিনেটলি আপোনালোকে একচুৱেলি আপোনালোকৰ ৰাস্তাবোৰ দেখুৱাব লাগে এওঁলোকে কয় যে আমি বিৰোধ কৰোঁ বুলি কয় বিৰোধিতাৰ কাৰণে বিৰোধ কৰোঁ এইটো বিৰোধিতাৰ কাৰণে বিৰোধ কৰিছেনে এইটো প্ৰেক্টিকেল কথা কওকচোন গোটেইখন জাবৰে ভৰ্তি হৈ গ'ল নাইয়ে আপোনাৰ এই একাঠো পানীত মানে একাঠো পানীও নাই ভৰলুখন একেবাৰে পোট খাই গ'ল এইটো কাম চৰকাৰৰ নহয় নেকি নদী সুৰক্ষা কৰাটো কাম নহয় নেকি এতিয়া এনেকুৱা নমামী ব্ৰহ্মপুত্ৰ পাতিছে দেখোন তেতিয়া এইখনতো ভৰলুৰ প্ৰান্তটো জীয়াই ৰাখিব লাগিব অকল ভৰলুৱে নহয় আপুনি দীপৰ বিললৈ যদি যায় দীপৰ বিলৰ ওচৰত যিটো খনাজানৰ যিখন চুইচ গেট এইখন বন্ধ কৰি ৰাখি পেলাই তাতো মাছ পক্ষী সকলোবিলাকৰ এতিয়া কদৰ্য পৰিৱেশত মৃত্যুবৰণ হৈছে গতিকে এই কথাবিলাক আমি এটা মোৰ ভিজন ডকুমেণ্টত মই ৰাখিম যে যদি মোক ৰাইজে জয়ী কৰি পঠায় সজোৰে কেন্দ্ৰীয় আঁচনিৰ জৰিয়তে মই ষ্টেট গভৰ্ণমেণ্টৰ কলাবৰেশ্যনত মই এই কামখিনি কৰিবৰ কাৰণে চৰকাৰক বাধ্য কৰাম যাতে কৰিব লাগিব এইখিনি ফৰ দ্য গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ দ্য গুৱাহাটী আৰু মানে গোটেই মানুহখিনিৰ সুৰক্ষাৰ স্বাৰ্থত ভৰলুৰ সুৰক্ষাৰ স্বাৰ্থত এটা স্বচ্ছ পৰিৱেশৰ স্বাৰ্থত মই প্ৰেছাৰ দিম বাৰু আমি দেখিছোঁ যে শেহতীয়া কেইবাদিন ধৰি আপুনি ৰাজ্যৰ মাজত সোমাই আছে বা এই নিৰ্বাচন বিশেষকৈ এনেও আপোনাক দেখিবলৈ পোৱা যায় গুৱাহাটী মহানগৰীৰ সমস্যা বা বিভিন্ন কাৰণত আপুনি উপস্থিত থাকে কিন্তু নিৰ্বাচনৰ এই মুহূৰ্তত সঁহাৰি কি ধৰণৰ পাইছে গুৱাহাটী ডেফিনেটলি ৰাইজে সঁহাৰি নাপালেতো মোক আজি ইয়ালৈ ৰাইজে কৈছে যে আহক আপোনালোকেও কথাবিলাক মাত মাতক কাৰণ মাত মতা মানুহৰ এতিয়া কমি গৈছে মানুহে ভয় খায় মাত মতাৰ পৰিৱৰ্তে যিসকলে মাত মাতে কাইলৈ আকৌ বিজেপিত জইন কৰে ৰাইজৰ এটা মোৰ ওপৰত বিশ্বাস হৈছে যে মই সেই কামটো নকৰোঁ আৰু ৰাইজক মই সেইটো বিশ্বাস দিছোঁ যে আপোনালোকে যদি মোক জয়ী কৰি পঠায় ডেফিনেটলি মই ফৰ দ্য গ্ৰেটাৰ ইণ্টাৰেষ্ট অফ দ্য গুৱাহাটী আৰু সংসদৰ মজিয়াত অসম ফাৰ্ষ্ট হিচাপে আমি অসমক প্ৰতিষ্ঠা কৰিম আৰু গুৱাহাটীত মই এটা কোৱালিটি ছাৰ্ভিচ দিবৰ কাৰণে কালি ভূপেন বৰা ডাঙৰীয়াই মাতি নি কৈছে যে গুৱাহাটীত হেম বৰুৱা গুৱাহাটীত ৰোহিণী চৌধুৰী ৰেণুকা বৰকটকী দ্বিজেন শৰ্মা এই দ্বিজেন গোস্বামী দীনেশ গোস্বামী এইসকলে প্ৰতিনিধিত্ব কৰিছিলে গতিকে সেই কথাবিলাক মনত ৰাখিব যাতে গুৱাহাটীৰ পৰা কোৱালিটি ছাৰ্ভিচ দিব পাৰে তাৰ কাৰণে ৰাইজৰ ওচৰত প্ৰতিশ্ৰুতিবদ্ধ হ'ব যাতে আপোচ নকৰে নৈতিকতাৰে কাম কৰে তাৰ কাৰণে আপোনালোকক প্ৰাৰ্থিত্ব দিছোঁ আৰু মই সেইটো সজোৰে ৰাখিবৰ কাৰণে চেষ্টা কৰিম আপোনাৰ প্ৰতিপক্ষক কি ক'ব এই মুহূৰ্তত কাৰণ আপোনাৰ প্ৰতিপক্ষই সঘনে এটা কথা উল্লেখ কৰি আহিছে যে আপুনি উচ্চবেচ্য কৰে ডাঙৰ ডাঙৰ কথা কয় সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য কৰে সেইধৰণে আপোনাক আচলতে চিনাকি বুলি তেখেতে ক'ব বিচাৰিছে আপুনি তেখেতৰ বিষয়ে মোৰ তেওঁৰ প্ৰতি শুভেচ্ছা আছে তেওঁলোকে নাযায় তেওঁলোকে উইদিন দ্য অটল বিহাৰী বাজপেয়ী ভৱন সেই বাজপেয়ী ভৱনটোতে তেওঁলোক সীমাবদ্ধ তেওঁ কৈছে গুৱাহাটীত কোনো সমস্যা নাই গতিকে সমস্যাবিলাক মোৰ লগত আহিবলৈ ক'ব কেতিয়াবা সমস্যাবোৰ দেখুৱাই দিম তেওঁ কৈছে GMCত আছিলোঁ গোটেই সমস্যা প্ৰায় সমাধান তেওঁক মই তৰুণ নগৰ নবীন নগৰ গণেশ নগৰ ভাস্কৰ নগৰ মোৰ লগত ওলাবলৈ ক'বচোন মই লৈ যাম সমস্যাবোৰ দেখুৱাই দিম সেইটো বাদেই দিয়ক GMC অফিচটোৰে চিৰিকিটাত যাওঁতে পিকখিনিয়ে চাফা কৰিব নোৱাৰাহে তেওঁলোক পাৰিষদ গতিকে সেই কথাটো মনত ৰাখিব GMC অফিচটো কিমান চাফাকৈ ৰাখিছে সেইটোও চাবলগীয়া কথা গতিকে সমস্যা আপুনি দেখিবৰ কাৰণে আপোনাৰ নিজৰ এটা দৰ্শন লাগিব নিজৰ এটা আন্তৰিকতা লাগিব যে মই সমস্যাটো দেখিবলৈ মই গুৱাহাটী অলিয়ে গলিয়ে ঘূৰি ফুৰোঁ সমস্যাবিলাক মই দেখোঁ তেওঁলোকে অলিয়ে গলিয়ে নুঘূৰে তেওঁলোকে ঘৰৰ পৰা অটল বিহাৰী বাজপেয়ী ভৱন যায় তাতে মন কী বাত ৰেডিঅ' লগাই 30 তাৰিখে শুনে গতিকে তেওঁলোকে ৰাইজৰ মন কী বাতটো শুনা নাই গতিকে তেওঁ সেইটো কথা ক'বই মই উচ্চবাচ্য নকৰোঁ মই যিখিনি কথা কওঁ ৰাইজৰ জ্ঞাতাৰ্থে কওঁ মই যেতিয়া গাত এটাত পৰি পেলাই এক্সিডেণ্ট হৈ পেলাই
কোনোবা ছাত্র ছাত্রী ঢুকায় তেতিয়াও মই যাও রাতে এটা বজাত যদি কাবা ঘর জুই লাগে দেড়টা বজাত রাতিয়ে গৈ পাও গতি সেটো একচুয়ালি সেটো এটা তেওঁ সেটো এটা প্রবণতা থাকিব লাগিব সেকারণে তেওঁ কৈছে যে আমি টেলিভিশনত কথা কওঁ কিন্তু টেলিভিশনটো আপুনি দেখুৱাই দিয়কচোন ভৰলুখনত এইটো মই টেলিভিশনত উচ্চ বাচ্য কৰিছোঁ নে সঁচাকৈ এইটো ভৰলুখন যে একদম মৃত অৱস্থালৈ লৈ গ'ল এই কথাটো জি এম চিয়ে অধিক হাৰত টেক্স লয় উন্নত দেশত টেক্স যেতিয়া বেছিকৈ লয় চাৰ্ভিচ খুব বেছিকৈ প্ৰভাইড কৰে আমাৰ টেক্সৰ ওপৰত টেক্স চাৰ্ভিচ নাই এইটো এপাক দেখাই দিব আন এটা প্ৰসংগ সুধিছোঁ যিহেতুকে গুৱাহাটীত দুগৰাকী মহিলা প্ৰাৰ্থী আৰু মহিলা প্ৰাৰ্থী হিচাপে গুৱাহাটী মহানগৰীৰ মহিলাৰ সুৰক্ষা কৰাটো কি হ'ব কাৰণ ইয়াৰ পূৰ্বে আমি দেখিছিলোঁ গুৱাহাটীৰ সাংসদ আছিলে মহিলা অথচ গুৱাহাটীত এনেকুৱা কিছুমান ঘটনা হৈ গৈছে যি ঘটনাসমূহৰ মহিলা সেই সাংসদগৰাকীয়ে খবৰ ল'বলৈ আহৰি নহ'ল আমি উদাহৰণস্বৰূপে যদি ক'ব পাৰোঁ আমি এছ আইৰ কথা বিষয়টো আনিব পাৰোঁ গতিকে জোনমণি ৰাভাৰ বিষয়টো আনিব পাৰোঁ গতিকে এনেকুৱা ধৰণৰ বহু ঘটনা হৈ গ'ল তাৰপিছতো কিন্তু সেই মহিলা সাংসদে কিন্তু খবৰ ল'বলৈ আহৰি নহ'ল তেওঁলোকে বেটি বচাও বেটি পঢ়াও কথাটো ক'ব নালাগে বেটি বচাও বেটি পঢ়াও বুলি কয় নহয় 11,000 স্কুল ইতিমধ্যে বন্ধ কৰা হ'ল গতিকে তেওঁলোকৰ যিবিলাক কথা জোনমণি ৰাভাৰ ঘৰত যাবলৈ তেওঁলোকৰ সময় নহ'ল এতিয়াৰ যিগৰাকী কেণ্ডিডেট ইন্দ্ৰাণী তহবিলদাৰে যে আত্মহত্যা কৰিবলগীয়া হ'ল তাতো সৰব হোৱা দেখা নাপালোঁ গতিকে এওঁলোকৰ কথাবিলাক হৈছে তেওঁলোকে মন কী বাত নৰেন্দ্ৰ মোদীক সোধে তেওঁলোকৰ নিজৰ মন কী বাতো ক'ব নোৱাৰে কাৰণ ইয়াততো কথা ক'লেই আপোনাৰ ভীতিগ্ৰস্ত কৰা হয় গতিকে মই বেছি নকওঁ মোৰ এটাই কথা আছে মোৰ নিজৰ এটা ভিজন আছে দৰ্শন আছে এই দৰ্শনটোলৈ ৰাইজে যদি মোক সহায় কৰে ডেফিনেটলি মই সেই দৰ্শনটোত মানে ফলপ্ৰসূ কৰিবৰ কাৰণে চেষ্টা কৰিম